কবিতাটি শিৰোনাম প্ৰিয়তমা, লেখিকা দীপ্তি চুতীয়া। দুপৰ নিশা হঠাৎ দুচকু মেলি উঠো, বিচাৰো তোমাক কাষত মোৰ প্ৰিয়তমা। সংজ্ঞাবিহীন তোমাৰ আকুলতাই ছানি ধৰিছে প্ৰিয়তমা। হঠাৎ লাহে লাহে হৈ পৰে মোৰ প্ৰতিটো উশাহ চুটি, আহে মাথো এটি নাম প্ৰিয়তমা। মোৰ মৰমৰ প্ৰিয়তমা, সপোনৰ দুবাহুত সাৱটি ল'লো তোমাক প্ৰিয়তমা। সাদৰেৰে আঁকোৱালি ল'লো তোমাক প্ৰিয়তমা, মোৰ সংজ্ঞাবিহীন জীৱনত। মোৰ এই যাযাবৰী জীৱনত তুমি হৈছা শিখাৰ মালিতা, নামি অহা সৰগৰ পৰীৰ দৰে তুমি প্ৰিয়তমা। ভাষাৰে বুজাব লিখিব নোৱাৰা এক শিহৰণ, মোৰ প্ৰেমৰ শিহৰণ প্ৰিয়তমা। তোমাক মই কিদৰে বুজাম, তুমি মোৰ বাবে কি মোৰ মৰমৰ প্ৰিয়তমা।